নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। চাও চাও হোৱাইট কালাৰ চাও চাও পাপি এভেইলেবল আছে মোৰ চেলাৰৰ লগত। এইটো একচুৱেলি বেলেগ এটা ভিডিঅ' আৰু শ্বৰ্ট ভিডিঅ' মই আপলোড কৰিছিলোঁ। এপ্ৰক্সিমেটলি 30,000 ওচৰ ওচৰি প্ৰাইজ আছে। মেল পাপি হয়, আঢ়ৈ মাহৰ ওচৰা ওচৰি পাপি এজ, বহুত ধুনীয়া হেল্থত আছে, গ্ৰথত আছে, আৰু আনবিলিভলি ল' প্ৰাইজ হয় 30,000টো, বিকজ চাউচৰ প্ৰাইজ এনেই বেছি। ছ' গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টৰ যিকোনো জেগাত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব।